নমস্কার, এই মুহূর্তত জনাইছো মেট্রিক ছাত্রছাত্রীর বাবে এটা খুবই গুরুত্বপূর্ণ খবর। যিসকল ছাত্রছাত্রীয়ে 2022 বর্ষত মেট্রিক পরীক্ষা দিব সেইসকলে এই ভিডিওটো প্রথমৰ পৰা শেষলৈকে অতি মনোযোগেৰে চাই যোৱাটো অত্যন্ত প্ৰয়োজনীয়, কিয়নো মেট্রিক পরীক্ষাক লৈ সেবাৰ জাননীক লৈ বুক পকা আছোৰ সাধাৰণ সম্পাদক। এই মুহূর্তত জনাইছো খুবই গুরুত্বপূর্ণ খবর, যোৱা বৰ্ষৰ প্ৰশ্নকাকতক লৈ কেনেদৰে পরীক্ষা অনুষ্ঠিত কৰিব তাক লৈ চৰ্চা। আৰু ছাত্রছাত্রী আৰু অভিভাৱক যথেষ্ট বিভ্রান্তিত পৰিছে আৰু সেবাই ছাত্রছাত্রীর জীৱনক লৈ হেতালি খেলিছে বুলি অভিযোগ আনিছে। ইফালে 2021 চনৰ প্ৰশ্নকাকতৰে 2022 বৰ্ষৰ মেট্রিক পৰীক্ষা পতা গ্ৰহণযোগ্য নহয় বুলি প্ৰশ্ন একাংশ অভিভাৱকৰ। ইফালে 60% পাঠ্যক্ৰমৰে মেট্রিক পৰীক্ষা অনুষ্ঠিত কৰাক লৈ অসন্তুষ্টি বকা শংকৰ জ্যোতি বৰুৱাৰ আৰু মেট্রিক পৰীক্ষাক লৈ সেবাৰ জাননীক লৈ বুক পকা আছোৰ সাধাৰণ সম্পাদক। এই মুহূর্তত জানাইছো খুবই গুরুত্বপূর্ণ খবর, যোৱা বৰ্ষৰ প্ৰশ্নকাকতৰ প্ৰশ্নকাকতক লৈ কেনেদৰে পৰীক্ষা অনুষ্ঠিত কৰিব ছাত্রছাত্রী আৰু অভিভাৱক যথেষ্ট বিভ্রান্তিত পৰিছে আৰু সেবাই ছাত্রছাত্রীৰ জীৱনক লৈ হেতালি খেলিছে বুলি অভিযোগক আনিছে অভিভাৱকসকলে। আৰু 2021 চনৰ প্ৰশ্নকাকতৰে 2022 বৰ্ষৰ মেট্রিক পৰীক্ষা পতা গ্ৰহণযোগ্য নহয় বুলি মন্তব্য কৰিছে। ইফালে 10% পৰা 60% পাঠ্যক্ৰমৰে মেট্রিক পৰীক্ষা অনুষ্ঠিত কৰাক লৈ অসন্তুষ্টি পকা শংকৰ জ্যোতি বৰুৱা আৰু মেট্রিক পৰীক্ষাক লৈ সেবাৰ জাননীক লৈ বুক পকা আছোৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱা। ইফালে শিক্ষামন্ত্রী ৰণোজ পেগৰাই গুৰুত্বপূৰ্ণ মন্তব্য কৈছে যে প্ৰশ্নকাকত সন্দৰ্ভত পৰীক্ষাৰ্থীয়ে ভয় কৰাৰ কোনো কাৰণ নাই। শিক্ষামন্ত্রী গুৰুত্বপূৰ্ণ মন্তব্য। এই মুহূৰ্তত জনাই আছে খুবই গুৰুত্বপূৰ্ণ খবৰ, 2021 বৰ্ষত ছপা কৰা প্ৰশ্নকাকতৰ উত্তৰ বহিৰে অনুষ্ঠিত হ'ব আগন্তুক মেট্রিক আৰু হাই মাদ্ৰাছাৰ পৰীক্ষা। শিক্ষামন্ত্রী ৰণোজ পেগৰাই মন্তব্যৰ পাছতে ছাত্ৰছাত্ৰীৰ মাজত এক প্ৰকাৰ হাহাকাৰ লাগি গৈছিল আৰু মেট্রিক আৰু হাই ছেকেণ্ডেৰী পৰীক্ষা সন্দৰ্ভত সৃষ্টি হোৱা বিতৰ্ক আৰু প্ৰতিক্ৰিয়াৰ পাছত এবাৰ শিক্ষামন্ত্রী ৰণোজ পেগৰ এক গুৰুত্বপূৰ্ণ